ভংগ হ'ব সিন্ধু জলচুক্তি ঊনৈছশ ষাঠি ই বৰ্তমান ভাৰতবৰ্ষৰ ৰাজনীতিৰ এটা গৰম খবৰ আৰু এই খবৰটো হ'ল পাকিস্তানৰ ৰাইজৰ বাবে পাকিস্তান চৰকাৰৰ বাবে পাকিস্তানৰ জনসাধাৰণৰ বাবে আটাইতকৈ ভয়ানক খবৰ গতিকে এতিয়া প্ৰশ্ন হয় এই সিন্ধু জলচুক্তি কি তাৰ আগতে মই দুটামান ঐতিহাসিক কথা কৈ ল'বলৈ বিচাৰিছোঁ ঊনৈছশ সাতচল্লিছ চনৰ চৈধ্য আগষ্টত পাকিস্তান ভাৰতৰ পৰা ভাগ হৈ যায় অৰ্থাৎ পাকিস্তানে স্বাধীনতা লাভ কৰে আৰু তাৰ পৰৱৰ্তী দিনটোতে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিবলৈ সক্ষম হয় নতুনকৈ স্বাধীনতা পাই পাকিস্তান আনন্দত উৎফুল্লিত হৈ পৰে যদিও ভাৰতবৰ্ষ দুখী হৈ থাকে যিহেতু ভাৰতবৰ্ষই এটা নিজৰ এটা টুকুৰা আনৰ হাতত এৰি দি স্বাধীন হৈছিল কিন্তু পাকিস্তানৰ সেই আনন্দ পাকিস্তানৰ সেই উল্লাস বৰ বেছিদিন স্থায়ী হৈ নাথাকিল কাৰণ পাকিস্তানেও লাহে লাহে চিন্তা কৰিবলৈ ধৰিলে যে পাকিস্তান জীয়াই থকাৰ একমাত্ৰ সমল সিন্ধু নদীখন কিন্তু ভাৰতবৰ্ষৰ মাজেদি বৈ গৈহে পাকিস্তান পাইছেগৈ অৰ্থাৎ গোটেই পাকিস্তানৰ যি লাইফলাইন প্ৰস্তুত কৰিছে সিন্ধু নদীয়ে সেই সিন্ধু নদীখনৰ ওপৰত ভাৰতবৰ্ষই যিকোনো সময়তে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে নদীখনৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰা বুলি এইটো কথা বুজা যায় যে নদীখনৰ গতিপথ এখন বঢ়ি ৰাষ্ট্ৰই বা বেলেগ ৰাষ্ট্ৰই যিকোনো সময়তে বদলি কৰি তাৰ পৰৱৰ্তী শত্ৰু ৰাষ্ট্ৰ এখনক বিপদত পেলাব পাৰে এই চিন্তাৰ বাবে ঊনৈছশ ষাঠি চনত পাকিস্তানে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী তেতিয়া সময় প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৰ সৈতে এখন চুক্তি স্বাক্ষৰিত কৰে সেই সময়ত পাকিস্তানৰ নেতৃত্বত আছিল আয়ুব খান আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহেৰু আৰু ইয়াৰ ফলস্বৰূপে সিন্ধু জল চুক্তি নামৰ এখন চুক্তি স্বাক্ষৰিত হয় আৰু সেই চুক্তিৰ চৰ্ত অনুসৰি সিন্ধু নামৰ যিখন বৃহৎ নদী পাকিস্তানৰ মাজেৰে বৈ গৈছে তাৰ সত্তৰ শতাংশ পানীৰ অধিকাৰ থাকিব পাকিস্তানৰ ওপৰত আৰু বাকী ত্ৰিছ শতাংশ পানী ভাৰতবৰ্ষই নিজৰ কামত ব্যৱহাৰ কৰিব পাৰিব এইখিনিলৈকে কথাখিনি ঠিকেই আছিল অৱশ্যে লগতে এটা তথ্য সংযোগ কৰিব বিচাৰিছোঁ পাকিস্তানত নদী কেৱল সিন্ধু নদীয়ে নহয় আৰু পাঁচখন নদী আছে কিন্তু সেইকেইখন সিন্ধু নদীতকৈ তুলনামূলকভাৱে সৰু পাকিস্তানৰ মাজেৰে বৈ যোৱা সেই নদীকেইখন হৈছে ৰবি ব্যাস চটলজ ঝিলাম আৰু চেনাব আৰু তাত প্ৰধান নদী হ'ল সিন্ধু নদী আৰু এইকেইখন নদী গৈয়ো শেষত সিন্ধু নদীৰ সৈতে মিলিত হৈয়েই সাগৰত পৰিছেগৈ এতিয়া কথা হ'ল এই সিন্ধু নদীৰ পানী ভাৰতবৰ্ষই পাকিস্তানক দিয়াৰ বাবে এখন চুক্তি কৰিছিল ঊনৈছশ ষাঠি চনত যিখনক ইতিমধ্যে আমি কৈছোঁৱেই সিন্ধু জল চুক্তি বুলি জনা যায় এই চুক্তিখন ভাৰতবৰ্ষই ঊনৈছশ ষাঠি চনৰ পৰা আজিৰ তাৰিখলৈকে দীৰ্ঘ সময় ধৰি মানি চলি আহিছে বাৰম্বাৰ পাকিস্তানে ভাৰতবৰ্ষক আক্ৰমণ কৰিছে আমি জানোৱেই যে ঊনৈছশ আঠচল্লিছ চনত পাকিস্তানে প্ৰথমবাৰ ভাৰতবৰ্ষ আক্ৰমণ কৰিছিল তাৰ ঠিক পিছতেই ঊনৈছশ এষষ্ঠি চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰে ঊনৈছশ এসত্তৰ চনত ভাৰতবৰ্ষ আক্ৰমণ কৰে আৰু শেষত ঊনৈছশ নিৰান্নব্বৈ চনত কাৰ্গিলত কাৰ্গিল অঞ্চলত পাকিস্তানৰ সৈতে ভাৰতবৰ্ষত যুদ্ধ হয় ভাৰতবৰ্ষই পাকিস্তানক সেই লাইফলাইন যিখন নদী সেই নদীখনৰ পানী সত্তৰ শতাংশ পানী এৰি দিয়াৰ পিছতো পাকিস্তানে চৰম অবিশ্বাস সৃষ্টি কৰি ভাৰতবৰ্ষৰ ওপৰত বাৰম্বাৰ ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বৰ প্ৰতি ভাবুকি অহা বাৰম্বাৰ কাম কৰি আহিছে তথাপিতো ভাৰতবৰ্ষই ইমান দিনেই সহি সামৰি আছিল কাৰণ পাকিস্তান আমাৰ দেশৰ পৰাই ভাগ হৈ যোৱা এটা ভূখণ্ড আন্তঃৰাষ্ট্ৰীয় কিছু নীতি নিয়ম আছে নীতি নিয়মবিলাক অনুসৰি এখন নদীৰ ওপৰত এখন আন এখন দেশলৈ বৈ যোৱা নদী এখনৰ ওপৰত এখন দেশে তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিবলৈ হ'লে যিহেতু পৰৱৰ্তী দেশখনত অসুবিধাৰ সৃষ্টি হ'ব পাৰে গতিকে এনেকুৱা কিছুমান নীতি নিয়ম আৰু পাকিস্তানৰ জনসাধাৰণৰ প্ৰতি যি ভাৰতীয় জনসাধাৰণৰ স্নেহ এই স্নেহৰ ওপৰতে ভিত্তি কৰি জলচুক্তিখন কৰা হৈছিল ঊনৈছশ ষাঠি চনত যিখনৰ সিন্ধু জলচুক্তি বুলি জনা যায় কিন্তু আজিৰ তাৰিখত এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যে ভাৰতবৰ্ষই সিন্ধু নদীৰ পানী সম্পূৰ্ণৰূপে বা সত্তৰ শতাংশ অধিকাংশ পানী পাকিস্তানলৈ এৰি দিয়াৰ অৰ্থটোৱেই হৈছে ভাৰতে খাল খান্দি ঘৰিয়াল মাতি আছে আৰু এই সত্যটো উপলব্ধি কৰিয়েই আমাৰ দেশৰ নেতৃত্বই ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে যে পাকিস্তানৰ সৈতে কৰা সিন্ধু জলচুক্তি ভাৰতবৰ্ষই আৰু মানি নাথাকে অৰ্থাৎ সেই জলচুক্তি ভংগ কৰা হ'ব সেইবাবে পাকি পাকিস্তানত ইমান ভয়ৰ সৃষ্টি হৈছে আৰু ভাৰতবৰ্ষৰ ৰাজনৈতিক বঁটা সেইবাবেই ইমান গৰম হৈ পৰিছে আমি যোৱা বাইছ তাৰিখৰ দিনা অৰ্থাৎ বাইছ এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখৰ দিনা যিকেইজন ভাৰতীয় পৰ্যটকে পাকিস্তানী সন্তাসবাদীৰ হাতত প্ৰাণ হেৰুৱালে তেওঁলোকৰ প্ৰতি আমি গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ তেওঁলোকে যাতে বৈকুণ্ঠ ঠাই পায় আৰু লগতে আমি পাকিস্তানৰ সেই সন্তাসবাদীসকল নিপাত যাবলৈ আমি অন্তৰৰ পৰা আহ্বান আমি অন্তৰৰ পৰা অভিশাপ দিছোঁ বুলি ক'বলৈ বেয়া লাগে আমি অন্তৰৰ পৰা ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যাতে তেনেকুৱা সন্ত্ৰাসবাদী নিপাত যাওক পৃথিৱীখনত শান্তিৰ বাতাবৰণ চলি থাকোঁ চমুকৈ আছিল সিন্ধু জলশক্তি সম্পৰ্কে কথা এইকেইটা আপোনালোকে অধিক তথ্য ইণ্টাৰনেটতো পাব বা অন্যান্য আপোনালোকে পুথি অধ্যয়ন কৰিলেও এই কথাখিনি পাব মই খুব চমুকৈ ভিডিঅ'টোৰ খাতিত কথাকেইটা ক'লোঁ থেংক ইউ ভেৰি মাছ প্লিজ ষ্টে কানেক্টেড কিপ ৱাচিং আৱাৰ ভিডিঅ'জ এণ্ড ডোট ফৰ গেট টু ফল' শ্বেয়াৰ এণ্ড কমেণ্ট